ওই শোন শোনো, একটু ধর ধর ধরো, ওই মার মার মারো, আই ও মো গোটে হুপা ধান নিলে, ওই ওই কমলা, ওই কমলা উলাই আহ, কত শত উলাই আসুন উলাই আহ, মো গোটে ধান বানিলে, ওই নিলে ও সোনকালে আহ কমলা। শান্তি নাই ঐ, ইমান ভয় ইমান ভয়। অ ৰব ৰব, গৈ আছো মই দেই, ৰব আপুনি। অ গৈছো গৈছো, ৰব গৈছো ৰব, পটাপট গৈছো ৰব। দৌড়ি দৌড়ি আহতে আহতে কঁকালটো বিষাই গল ঐ। এই কণবোপা পা ধানখিনি নিম বুলি ভাবিছিলোঁ, এই কণবোপাটো ভিতৰৰ পৰা যিটোহে টেটু ফালি চিঞৰ মাৰিলে, দৌৰোতে দৌৰোতে কঁকালটো ধৰি গ'লগৈ একদম। ৰহ বাপেকে, কণবোপাইনো ক'ত সদায় ধান ৰখি থাকিব, মই বলেৰে নোৱাৰিলেও চলেৰে ধানখিনি নিহেৰিম বাপেকে। এটা কথা ভাবিছোঁ, তাৰ ধানৰ বস্তাটোৰ পৰা ফুটা কৰি এপোৱা আধা কেজি এক কেজি যি পাৰোঁ লৈহে যাম। কণ বোপায়ে সদায়তো ৰখি থাকিব নোৱাৰে নহয়, ভাগৰ লাগি গ'ল ধৰি ধৰি। ঘৰত গৈ ঠাণ্ডা পানী অকণমান খাই বিচনাখনত কঁকালটো বনাই দিওঁগৈ আৰু দেই। ঐ কমলা, এইফালে আহা, টিভি ওচৰতে অকণমান বহাহি। আজি আমি দুইটাই চোৰ ৰখিব লাগিব, ৰাতি চোৰটো কোনফালে আহে কি কৰে আজি আমি ৰখি থাকিব লাগিব। কমলা, ঐ কমলা, পটাপট আহা এইফালে। ঐ কমলা কমলা, আমি আজি চোৰ ধৰিম দেই। ৰহ আজি বাপেকে নোহোৱেই, টিভি আগতে দুইটাই বহি থাকিম, চোৰ অহালে খাপ পিটি থাকিম দেই। তুমি আকৌ মোৰ লগতে থাকিবা আকৌ,
নহলে মোৰ আকৌ অকলে অকলে ভয়ো লাগে। ঐ কমলা, টিভিটোকে চাই চাই আমি ইয়াতে বহি থাকিম আকৌ দেই। চুৰ ধৰে চুৰ ধৰে আকৌ মৰ ভয় কি হয় হে, অকলে নোৱাৰে, বৰ মতা ওলাই আছে, চোৰটোকে ধৰিব নোৱাৰে। আপোনাৰ কিন্তু কেতিয়াবা বৰ বিপদে হ'ব দেই, ভয়ে ভূত হ'ব কিন্তু, মই হ'লে কৈ দিলোঁ হ'লে। ইমান চোৰটোলৈও ভয়, মই নহ'লে নোৱাৰেই, বহি থাকক ইয়াতে মনে মনে। হ'ব বাৰু, ময়ো থাকিম আৰু আপোনাৰ লগত, উপায়ো নাই, ভয়ো কৰে মানুহটোৱে, কি যে হ'ব কি যে কৰিম, মই উপায় নাইকিয়া হৈছে আৰু আমাৰ। উফ ভগৱান, চোৰ নাহে কি আহে, এইবিলাকৰ পৰা শান্তি নাইকিয়া হৈছে, মানুহটো হৈছে মৰ ভয়াপি, কি যে হ'ব আৰু দেই। অ' দাদাই, দাদাই, অ' কণবোপা দাদাই, কি কৰিছে, এই ভাত পানী খালে নি? এই মই বিমলৰ ঘৰলৈ গৈছিলোঁ, বিমলৰ ঘৰৰ পৰা আহি আছোঁ, ৰ'ব, তামোল পাণ চেদা যি আছে অকণমান থৈ দিব দেই মোলৈ, আহি আছোঁ। নহ'ব আকৌ আপোনালোক, মই আহি সোমামহি পটাপট। শুনিছে নাই, শুনিছে নাই, শুনিছে নাই, মনে মনে থাকক দেই, চোৰ কি জানে ৰাস্তাইদি মনে মনে গৈছে এইবাৰ, আৰুনো কি জানি, চোৰটো বা ক'ৰ ঘৰৰ ওচৰৰ নে বা জৰে নাই কি জানে বা ঠিক নাই নহয়, ৰ'ব দেই, মনে মনে শুনি থাকক আপুনিও। ঐ কমলা, ঐ কমলা, চুপ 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 চুপ, চোৰটো কিজান আহিছে বা দেই, কাৰোবাৰ চেণ্ডেলৰ মাত শুনিছোঁ। ঐ কমলা, মনে মনে টিভি চাউণ্ডটো বহাই দেই, ঐ কমলা টিভি চাউণ্ডটো বহাই দে, চোৰে ভাবিব গৃহস্থ হোৱাই নাই, তেতিয়াতো ক'ত আহিব ভয়তে। কমলা, ঐ মোৰ লগত তয়ো যাবি দেই বাহিৰলৈ, কিন্তু মই আকৌ অকলে নোৱাৰোঁ আকৌ, ভয় লাগে, হাতত টৰ্চ চৰ্চ যি পাৰ লৈ ল'বি, দা চা জুইচলা চুইচলা দেই কমলা। ৰ'ল মনে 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 ঐ দেখি চোৰবোৰ কিমান চোৰ পৰা শান্তি নাইকিয়া হৈছে। অঁ অঁ বলক বলক, মনে মনে বলক বলক, আপুনি আকৌ থাকক দেই, মই আপোনাৰ পিছে পিছে যাম, বলক বলক বলক। ৱাও কি মজা, মোক আজি কোনে ধৰিব পাৰিব, মই মানুহে দে ভূতে দে কোনেও কমেই নাপাব, আজি কি মজা লাগিব, এই কণবোপাটো কণবোপাটো ভয় পাদুৰাটো ধানখিনি ভিতৰত ভৰাওঁতে ভৰাওঁতে মই আজি খপককে লৈ যাম, কমেই নাপাব সি, মইনো কোন হয়, চোৰেই নে ভূতেই নে, ৰহ আজি মই গৈ আছোঁ লাহে লাহে, ৰহ কণবোপা আজি তই ক'ত পলাবি, তোৰ ধানখিনি নিহে এৰিছোঁ ৰহ। আৰু যে চোলাটো চিলাই কিমান ভাল কাম কৰিলোঁ অ' মই এইবাৰ, ইমান ধুনীয়া চোলা, দাই হাত আছে বুলি গম পাব, নাই ভৰি দেখিব, পিছফালৰ পৰাটো থিয় হৈ থিয় হৈ থকা যেনেই লাগিব, ৱা কি মজা চোলা এটা বনালোঁ, এইবাৰ মই এইটোৱে ভাল কাম কৰিলোঁ, ইমান ধুনীয়া চোলা এটা বনালোঁ, আৰু যে মোৰ মাত খা কি ধুনীয়া লাগিছে, ছোৱালী মাতৰ নিচিনা, ইয়াও কি মজা লাগিছে, মই যদি সদায় যদি এনেকৈ ভূত হৈ ঘূৰি ফুৰিব পৰাহেঁতেন, কিমান ভাল লাগিলেহেঁতেন, চবৰ ঘৰৰ পৰা বস্তু লৈ যাব পাৰিলোঁ এদিন, কি যে কৰিম, চাই লওঁচোন যদি বিজনেছ ভাল হয় এনেকেই ভূতেই হৈ ঘূৰি ফুৰিম আৰু দেই। ঐ ঐ ঐ, এইটো কোন হয়, এইটো কোন পিছফালৰ পৰা কোন হয়, এইটো কোন হয়, ঐ ধৰ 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 ধৰ, কোন হয় এইটো, কোন হয় কোন হয়, ঐ কমলা ঐ কমলা, এইটো দেখোন ভূত হয়, এইটো ভূত হয়, ঐ তই টচটো মাৰ, আগলৈ টচটো মাৰ, হাততে দাখন লৈ কেলে নাহিলি, ঐ কমলা এইটো কোন হয়, ঐ এইটো ভূত ভূত ভূত, ঐ কমলা চোৰ বুলি আহিছিলোঁ পটাপট, এইটো দেখোন ভূত হয়, জুচলাটো আনিছিলি নে, জুচলাটো সোনকালে মাৰ, ঐ কমলা নহ'লে বল ইয়াৰ পৰা, পলা পলা পলা, চোৰে খেদিব এতিয়া আমাক চোৰ বুলি ভাবি, এইটো ভূত হয়, ঐ কমলা পলা পলা পলা, ঐ কমলা কি যে হ'ল আৰু দেই, চোৰৰ পিছে পিছে এই ভূতৰ সন্মুখতে পালোহি, অ' কি হ'ব এতিয়া, হে ভগৱান হে ভগৱান, নিজেতো চুৰটো আহিব নোৱাৰে, ভূতো ধৰিব নোৱাৰে, ইমান মৰ ভয়, আগত যাব নোৱাৰে, মতা মানুহটো হৈ পিছত হৈ থাকিব, কি যে কৰোঁ আৰু, কিহৰ পাল্লাত পৰিলোঁ, এই মই মানুহটো পাল্লাত পৰি যে আজিলৈকে ভুগি আছোঁ আৰু দেই, ইমান ভয় পাতোৰা, ইমান ভয় পাতোৰা, দেখা নাই হে ভগৱান কি হ'ব এই মানুহটোৰ পৰা, মোৰ উপায় নাই আৰু, ভালেই হৈছে দিয়ক, আপুনি বেছি ভয় ভয় কৈ থাকে যে, আপোনাৰ আজি ভয়ে ভূত হৈছে, বেছি ভয় ভয় কৈ থাকে, এইটো সন্মুখত ভূত, আপোনাৰ নিজৰ ভয়ৰ কাৰণে আজি ভূত ওলাইছে, ভালেই হৈছে, যি হৈছে ভালেই হৈছে, আৰু ভয় কৰক আপুনি, ভিতৰতে সোমাই থাকিব তেতিয়া।
ও বল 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 ইয়াত চব হৈ থাকি লাভ নাই, ভিতৰলৈ বল বল শুই থাকোগৈ বল, লাইট চাইট অফ কৰি চব বোলো কমলা, আৰু ভূতেই হওক চুৰে হওক যি হওক বল আমি যাওঁ, পলা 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 ঐ কৃষ্ণ পলা ঐ, আজি ভাল বাচিলো দেই ভাল বাচিলো, পতাপত দৌৰি আহিলো তুমি নথকা দিন মোৰ কি হ'ল এদিন ঐ। হ'ব হ'ব হ'ব, বেছি লেকচাৰ দিব নালাগে এতিয়া ৰুকিজু, এতিয়া আপুনি শুৱক, ইমান ভয় আপোনাৰ দেখা নাই কিন্তু দেই এনেকুৱা মানুহ, ইমান ভয় হ'লে কি হ'ব কওকচোন, প্ৰত্যেকটো ক্ষেত্ৰতে ভয় হ'লে নহ'ব নহয়, এই যে চোৰে চোৰে চব ঘৰ উদং কৰিব একমাত্ৰ আপোনাৰ কাৰণে, এই ভয়টোৰ কাৰণে গম পাব কেতিয়াবা, আজি কথাটো নহ'লেই ৰক্ষা, ভয়ে ভূত ভয় ভয় কৰি থাকোঁতে সন্মুখতে দেখিলে বাপেকে ভূতক, ঐ এইটো ভূতেই নে মানুহেই নে চোৰেই নে কেনেকৈ গম পাম কি হয়, হ'ব আৰু দেই আজিলৈ শুই থাকক আৰু, এই চোৰে কম লটিঘটিখন কৰোৱা নাই দেই আজি, মোৰ টোপনি ধৰিছে, শুৱক শুৱক শুৱক।